আজি মই আকৌ এটা নতুন ৰেচিপি লৈ আপোনালোকলৈ আহিছোঁ গতিকে ৰেচিপিটো চাই যদি ভাল লাগে তেনেহলে ভিডিওটো লাইক কৰি দিব এয়া মই নাৰিকলৰ বৰফি বনাইছোঁ নাৰিকলৰ বৰফি দেখাত খুব ধুনীয়া হৈছে কিন্তু খাইও সোৱাদ লাগিছে আহকচোন চাওঁ ভিডিওটো প্ৰথমে মই দুটা নাৰিকল লৈছোঁ নাৰিকলখিনিৰ ওপৰৰ বাকলিখিনি মই গুচাই লৈ এনেকৈ সৰু সৰু টুকুৰা কৰি লৈছোঁ যাতে আমাৰ মিক্সাৰ জাৰত দিলে খুব সহজতে গুৰি হৈ যায় সেইভাবে মই এনেকৈ সৰু সৰু টুকুৰা কৰি লৈছোঁ এইখিনি মই এটা জাৰত দি দিছোঁ দুইবাৰ তিনিবাৰ মানত এইখিনি মই ভালদৰে গুৰি কৰি লম এবাৰত সৰু জার যেহেতুকে এইখিনি অলপমান কমকৈ দিছোঁ গোটেইখিনি এনেকৈ মই গুৰি কৰি লম এয়া দেখিছে বেছি আমি যদি কি কৰোঁ মিক্সাৰ জাৰটো বেছিকৈ ঘূৰাই থাকোঁ ইয়াৰ পৰা আমাৰ কি হৈ যাব গাখীৰ ওলাব গতিকে তেনেকুৱা কৰিব নালাগে মাত্ৰ গুৰি কৰিব লাগে অলপ ৰখাই মানে দিলে হ'ল জাৰটো চলাই থাকিলে হ'ল আমাৰ সেইভাবে এনেকৈ মই এইখিনি দেখিছে খুব ধুনীয়াকৈ গুৰি হৈ গৈছে এয়া মই দুটা নাৰিকল ভালদৰে এনেকৈ গুৰি কৰি ললো ইয়াৰ পিছত মই এটা কেৰাহী গেছত দি দিছোঁ কেৰাহীটো অকণমান গৰম হোৱাৰ পিছত 2 চামুচ ঘি দি দিছোঁ ঘি নিদিয়াকৈ আপুনি ভাজিব পাৰে মই তথাপি অকণমান ঘি দি দিছোঁ যাতে আমাৰ সোৱাদটো খুব ভাল আহে গোন্ধটো এটা ভাল লাগে ঘি দিলে সেইভাবে মই ঘি দিছোঁ এবাৰ নাৰিকলখিনি মই ইয়াতে দি দিছোঁ এইখিনি মই ভালদৰে লৰাই থাকিম যাতে আমাৰ নাৰিকলখিনি ভালদৰে ভজা হৈ যায় অলপ টাইম লাগিব মানে 2-3 মিনিট ৰাখিব লাগিব লো ফ্লেমত সেইভাবে মই এনেকৈ লৰাই থাকিম আৰু এইখিনি হোৱালৈকে মই বাদ চাম গতিকে আপুনি ৰখিব নালাগে কন্টিনিউ কৰি থাকিব যাতে তলত লাগি না যায় সেইভাবে এনেকৈ লৰাই থাকিব লাগিব চাৰিওফালে যাতে হৈ যায় নাৰিকলখিনি এয়া দেখিছে মোৰ নাৰিকল হৈ গৈছে ইয়াৰ পিছত মই ইয়াতে 1 কাপ গাখীৰ দিম এয়া মই 1 কাপ গাখীৰ দি দিছোঁ এইখিনিতে যাতে নাৰিকলখিনি ভালদৰে সিজি যায় লগতে বৰফি বনাবলৈ আমাৰ গাখীৰ বা আমাৰ ঘি এনেকুৱা টাইপৰ কিছুমান বস্তু দিলে আমাৰ সোৱাদ এটা খুব ধুনীয়া আহে আৰু ভালো লাগে সেইভাবে মই ইয়াতে গাখীৰ দি দিছোঁ গাখীৰ 1 কাপ দি দিছোঁ আৰু ইয়াৰ পিছত মই চেনি আধা কাপ নহয় আধা বাটি দি দিছোঁ চেনি আপুনি সোৱাদ অনুযায়ী দিব কোনোবাই বেছি খায় কোনোবাই কম খায় মিঠা আপোনাৰ ইচ্ছা অনুযায়ী দিব পাৰে ইয়াতে মই আধা বাটি চেনি দি দিছোঁ চেনি দিয়াৰ পিছত গাখীৰ দিয়াৰ পিছত আমাৰ ইমান কি হোৱা নাছিল নাৰিকলখিনি ভিজি উঠা নাছিল চেনি দিয়াৰ পিছত খুব ধুনীয়াকৈ পানী ওলাইছে গতিকে নাৰিকলখিনি সিজিবলৈ আৰু ভাল হ'ব এয়া দেখিছে পানী খুব পানী হৈ গৈছে নাৰিকলখিনি ভিজি উঠিছে এইখিনি ভালদৰে লৰাই থাকিব লাগিব যাতে আমাৰ পানীখিনি গোটেই নোহোৱা হৈ যায় সেইভাবে এইখিনি ভালদৰে লৰাব লাগিব ইয়াৰ পিছত মই আধা বাটি পাউডাৰ গাখীৰ দি দিছোঁ পাউডাৰ গাখীৰ আমাৰ নিজৰ ওপৰত কথা নিদিলেও হ'ব যদি নিদিয়ে স্কিপ কৰি দিব পাৰে কিন্তু মই ইয়াতে দি দিছোঁ আছিল কাৰণে এইখিনি মই ভালদৰে লৰাই থাকিম অলপ সময় লাগিব কাৰণ তৎক্ষণাত আমি জুই দি ইয়াক নোহোৱা কৰিব পাৰোঁ পানী কিন্তু এইখিনি ভাল নালাগিব বা নিখিজিব বা জ্বলি যাব সোনকালে কালাৰটো বহুত চেঞ্জ হৈ যাব সেইভাবে মই একেবাৰে লো ফ্লেমত ৰাখি এইখিনি লৰাই আছোঁ এয়া গুট লাগি আহিছে বেছি সময় নালাগে আৰু অলপ সময় গ'লে এইখিনি ভালদৰে হৈ যাব আৰু আজি যদি মোৰ চেনেলত নতুনকৈ আহিছে কোনোবাই বা আজি মোৰ ভিডিওটো নতুনকৈ চাই আছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব চেনেলটো সাবস্ক্ৰাইব কৰি দিব এয়া দেখিছে হৈয়ে গৈছে আৰু অকণমান ৰখাই মই এইখিনি নমাই দিম এতিয়া মই এখন বাচন লৈছোঁ এইখন বাচনত মই অকণমান ঘি দি ভালদৰে এইখিনি অকণমান চাৰিওফালে মচি দিম যাতে আমাৰ যিটো বৰফি বনাম সেইখিনি যাতে ভালদৰে আমাৰ কি হয় ওলাই আহে যাতে আমাৰ লাগি নধৰে পিছত আমি এৰুৱাবলৈ সহজ হয় গতিকে সেইভাবে মই এইখিনি ঘি দি ভালদৰে মচি লৈছোঁ এতিয়া মই এইখিনি ভালদৰে চাৰিওফালে যিমানখিনি আমাৰ আহে বাচনখনত যে যিমান জাগালৈকে লাগে সেইখিনিলৈকে মই এয়া বহলাই লৈছোঁ এয়া দেখিছে তাৰ পিছত গ্ৰেডাৰেৰে যিখিনি আমি সালাড বনাওঁ সেয়াৰে মই নাৰিকল অকণমান ৰাখি এইদৰে এনেকৈ গুৰি কৰি লৈছিলোঁ সালাডৰ নিচিনা তাৰ পিছত ইয়াতে অকণমান পিংক কালাৰ দি মিহলাই দিছোঁ যাতে আমাৰ নাৰিকলৰ বৰফিৰ ওপৰত দিলে অকণমান দেখিবলৈ ভাল লগা হয় সেইভাবে যিমান পাৰোঁ মই মানে কম সামগ্ৰীৰে বা নাৰিকলৰে
মই আজি বনাবলৈ চেষ্টা কৰিছোঁ যাতে আমি বাহিৰত বা কোনো বজাৰত বস্তু বিচাৰি ফুৰিব নালাগে, আমি যাতে সকলোৱে বনাব পাৰোঁ, আমি নিজৰ ঘৰত উপভোগ কৰিব পাৰোঁ নিজে বনাই, সেইটো মই লক্ষ্য কৰিছোঁ আৰু আপোনালোকলৈ শ্বেয়াৰ কৰিছোঁ ভিডিঅ'টো। গতিকে আপোনালোকে অলপমানো কনজুচি নকৰি ভিডিঅ'টো লাইক কৰি দিব আৰু কেনেকুৱা হৈছে আজিৰ বৰফিটো দেখি কেনেকুৱা পাইছে কমেণ্টত জনাবলৈ একেবাৰে নাপাহৰিব। এয়া দেখিছে মই বহু চেষ্টা কৰি আপোনালোকলৈ ভিডিঅ' লৈ আহোঁ যাতে আপোনালোকে ভাল পায়, আপোনালোকে চাই ভাল পায়, আপোনালোকৰ ভাল হওক বা আপোনালোকে বনাব পাৰে কম সামগ্ৰীৰে, সেইটো লক্ষ্য কৰি মই আপোনালোকৰ ভিডিঅ' আগবঢ়াওঁ। সেইবাবে আপোনালোকে এটা লাইক কৰি দিব আৰু মোক কমেণ্টত জনাব দেখি কেনেকুৱা পাইছে আপোনালোকে বনাব পাৰিছে নে নাই, কিবা অসুবিধা আহিছে মোক কমেণ্টত জনাবলৈ একেবাৰে নাপাহৰিব। এয়া দেখিছে খুব ধুনীয়া মানে নাৰিকলৰ বৰফি হৈছে। আকৌ নতুন ভিডিঅ'ত লগ পাম, আজিলৈ এৰিছোঁ, বাই।